স্বাধীনতাৰ 75 বছৰত এইবাৰ ঘৰে ঘৰে উৰিব জাতীয় পতাকা দেশৰ প্ৰধানমন্ত্ৰীৰ এই আহ্বানৰ পাছতে এতিয়া ৰাজ্যৰ ঠায়ে ঠায়ে নিৰ্মাণ কৰা হৈছে জাতীয় পতাকা জামুগুৰিহাটৰ ইটাখোলা আৰু বালিজুৰিত পঞ্চায়ত গ্ৰামোন্নয়ন বিভাগৰ অধীনত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ আত্মসহায়ক গোটৰ মহিলাসকলে জাতীয় পতাকা নিৰ্মাণ কামত ব্যস্ত হৈ পৰিছে ইতিমধ্যে তৈয়াৰ কৰি উলিয়াইছে 2000খনৰো অধিক পতাকা জামুগুৰিহাটৰ ইটাখোলা আৰু বালিজুৰি ব্যৱসায় কেন্দ্ৰত এটি পতাকা বিপণন কেন্দ্ৰৰ ৰঙা ফিটা কাটি মুকলি কৰে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই বিজেপিৰ হৰ ঘৰ তিৰংগাত সন্দৰ্ভত AIUDFৰ বিধায়ক আমিনুল ইছলামৰ বিৰূপ মন্তব্যক লৈ চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই এইদৰে কয় ইটাখোলাত আমাৰ চতিয়া ব্লক আমাৰ আঞ্চলিক পঞ্চায়তৰ সভাপতি আৰু NRLMৰ BPM মিলি পেলাই এটা সুন্দৰ পদক্ষেপ লৈছে আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি প্ৰধানমন্ত্ৰী ডাঙৰীয়া যি ঘৰ ঘৰ তিৰংগা যি এক আহ্বান দেশৰ জনসাধাৰণলৈ জনাইছে আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ জনসাধাৰণলৈ জনাইছে আৰু আমাৰ সকলোৱে এই চৰকাৰী বিভাগ বা স্বেচ্ছাসেৱী সংগঠন সকলোৱে আমাৰ স্বাভিমান তিৰংগা এক মুক্ত পৰিৱেশত আগতে স্বাধীনতা দিৱস উদযাপন কৰা তিৰংগা উৰুৱা বিভিন্ন শংকা আছিল সন্ত্ৰাস মুক্ত অসম এতিয়া শংকামুক্ত গতিকে ৰাইজৰ বিপুল সঁহাৰি আৰু আমাৰ জীৱিকা সখীসকলে কেনেকৈ আমাৰ ছেল্ফ হেল্প গ্ৰুপক লৈ বিভিন্ন জেগাত এই কৰ্মসূচী লৈছে আজি ইটাখোলাত মই উন্মোচন কৰিবলৈ পাই নিজকে ধন্য মানিছো আগন্তুক 13 আগষ্টলৈকে প্ৰত্যেক ঘৰ মানুহে নিজৰ ঘৰত একোখন পতাকা উৰাব পৰাকৈ এইদৰে পতাকা তৈয়াৰ কৰি থকা দেখা গৈছে উক্ত অনুষ্ঠানত বিধায়কগৰাকীৰ লগত উপস্থিত থাকে চতিয়া আঞ্চলিক পঞ্চায়তৰ সভাপতি লক্ষ্মীকান্ত বৰা ব্লক প্ৰগ্ৰেম অফিচাৰ মনীষ বৰকাকতি ব্লক কোঅৰ্ডিনেটৰ দীপৰঞ্জন সোমোৱাৰ লগতে বহুকেইজন ব্যক্তি জামুগুৰিহাটৰ পৰা ৰাতুল হাজৰিকাৰ ৰিপৰ্ট অসম আদিত্য